ভগৱানে হয়তো মোক কেতিয়াও মাফ কৰি নিদিব। যি টি কথাবোৰ নাভাবিবিচোন এতিয়া, তেনেকুৱা একো নহয়। ঐ, মায়ে যদি কথাবোৰ গম পায় তেতিয়া কি হ'ব কচোন? এনেই মানুহজনী বেমাৰী, কিবা এটা হ'বলৈ হ'লে সেই চুৰুণীজনীক তুমি আমাৰ লগত ৰাখিবা? মানুহৰ আগত কি বুলি চিনাকি দিবা? মই বহুত ভাবি চিন্তি এই সিদ্ধান্ত লৈছোঁ। তাইক এইখন ঘৰত ৰাখিম, কিন্তু বোৱাৰী কৰি নকওঁ। সুবিধা পালে মই সিহঁতৰ সম্পৰ্কটো ভাঙি দিম। আমাৰ অহিৰ কাৰণে কি ভাল ছোৱালীৰ আকাল হ'ব? ভাল ছোৱালী এজনী চাই তাক আকৌ বিয়া পাতি দিম। মই জানো মোৰ ল'ৰাটো ইমান বিবেকহীন নহয়, তাই ফচালে তাক। এইবাৰ মোৰ পাল। এজনী মাকৰ পৰা ল'ৰা এটা কাঢ়ি নিয়াৰ প্ৰতিশোধ মই লম। বাহ মা, তুমি কিন্তু বঢ়িয়া আইডিয়া কৰিছা। পিহু লাহে লাহে ডাঙৰ হৈ আহিছে, কথাবোৰ বুজি পোৱা হৈছে তাই। তাই যদি এতিয়া হাজাৰটা প্ৰশ্ন কৰে, তই কি উত্তৰ দিব? তাৰমানে মা, তুমি মই এইখন ঘৰত থকাৰ কাৰণে বেয়া পাইছা? মই কি মনৰ ফূৰ্তিত আহি ইয়াত আছোহে নেকি? মই যদি সেইখন ঘৰত থাকিব লাগে, তুমি এদিন মোৰ ডেড বডি দেখিবা। এইখন ঘৰলৈ মোৰ ডেড বডি আহিব। গম পাইছো ছাৰ, কিন্তু মায়ে এনেকুৱা কৰিব নালাগিছিল। অকমান কথাটো বুজি চাব লাগিছিল। মাৰ গাত ভুল নাই। মাকেতো সদায় সন্তানৰ ভালটোৱে বিচাৰে, কিন্তু আচলতে ভুল কাৰোৱে ঘৰৰ পৰা চোঁচৰাই আনিম তাক। অকলে অকলে থাকি চাগে তোৰ আমনি লাগিছে ন? নাই লগা। তোৰ মন বেয়া, ঘৰলৈ মনত পৰিছে নেকি? কি হ'ল ক আকৌ? কি হ'ল কচোন? টিংকি আহিছিল। মায়ে আমাৰ কথা বহুত চিন্তা কৰিছে। আপোনাৰ ঘৰৰ মানুহৰ লগত কথা পাতিব বিচাৰি আছে। আজিলৈকে আপোনাৰ ঘৰৰ মানুহে মাৰ লগত কথা নপতাত মা বেছি চিন্তাত পৰিছে। আৰু আমিতো আঠমঙলালৈ ঘৰলৈ যাব লাগিব, তেতিয়া কি কৰিব? মাৰ চকুলৈ চাই জানো মিছা মাতিব পাৰিম? এটা কাম কৰোঁ নেকি? কি? মই আপোনাৰ ঘৰলৈ যাম। মই আপোনাৰ মা আৰু বাৰ ভৰিত ধৰি ক্ষমা খুজিম। যি কৰিবলৈ কয় মই তাকেই কৰিম। মাত্ৰ আপোনাক ঘৰত থাকিবলৈ দিলেই হ'ল। মই হাতযোৰ কৰি অনুৰোধ কৰিম আৰু ক্ষমা খুজিম। তই নাকান্দিবিচোন, মই আছো নহয়। আৰু তই যদি এনেকৈ কান্দি থাক, মোৰ বেয়া নালাগিব জানো? আৰু তই অকলে কিয় ক্ষমা খুজিবি? সিদ্ধান্ত আমাৰ দুয়োৰে আছে। প্ৰয়োজন হ'লে মই আকৌ ক্ষমা খুজিম। হেল্ল', তই মোলৈ এবাৰো ফোন কৰা নাই যে? বিয়া পাতিলে কি মানুহ এনেকৈ সলনি হৈ যায় নেকি? খঙতে যেনিবা মই কিবা কিবি কলোৱে। মা আৰু বায়ে মোক এৰি একেবাৰে থাকিব নোৱাৰে। আমাক ঘৰলৈ মাতিছে। কি? আজি মই বহুত বেছি সুখী। তই মিছাতে চিন্তা কৰি আছিলি। চা